চাওক আমি প্ৰথমে কিছু দৃশ্য দেখুৱাই ল'ব বিচাৰিছোঁ। দৃশ্য দেখি হয়তো আপুনি ভাবিব যে এয়া কোনোবা গাঁও অঞ্চলৰ ভিতৰুৱা পথৰ দৃশ্য, কিন্তু ভুল নুবুজিব, এয়া কোনো ভিতৰুৱা গাঁও দৃশ্য নহয়, এয়া হৈছে এটা ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য। আমি সেই দৃশ্য প্ৰথমতে দেখুৱাই ল'ব বিচাৰিছোঁ। বৰ্তমান আমি উপস্থিত আছোঁ মহানগৰীৰ উত্তৰ পূবৰ যি দুৱাৰমুখস্থলী খানাপাৰা, আৰু খানাপাৰাৰ এই আমি যি ৰাষ্ট্ৰীয় ঘাইপথত উপস্থিত আছোঁ, আৰু ৰাষ্ট্ৰীয় ঘাইপথৰ যি দুৰৱস্থা, সেই দুৰৱস্থাৰ বাবেই কিন্তু দীৰ্ঘদিনে এই পথেৰে যাতায়াত কৰা লোকসকলে হাৰাশাস্তিৰ সন্মুখীন হৈ আহিছে। কিয়নো ইয়াত দেখিবলৈ পাইছে যে ইয়াত বোকা পানীৰে এই ৰাষ্ট্ৰীয় ঘাইপথ ভৰি আছে, ইয়াত জাবৰ জোথৰেৰে এই ৰাষ্ট্ৰীয় ঘাইপথটো ভৰি আছে, তাৰ সমান্তৰালকৈ এই ৰাষ্ট্ৰীয় ঘাইপথত এতিয়া সৃষ্টি হৈছে বৃহৎ বৃহৎ গাঁতৰ। কাৰণ এই গাঁতসমূহ, বৃহৎ বৃহৎ গাঁতসমূহ ইয়াত ৰাষ্ট্ৰীয় ঘাইপথত সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে। এয়া গাঁত আজিৰ গাঁত নহয়, দীৰ্ঘদিনৰ পৰা এই সমস্যাসমূহৰ ফল ভুগি আহিছে মহানগৰবাসীয়ে বা এই পথেৰে যাতায়াত কৰা লোকসকলে। কিন্তু এটা কথা ক'ব লাগিব যে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণ নামৰ যি গুৰুত্বপূৰ্ণ বিভাগ আছে, সেই গুৰুত্বপূৰ্ণ বিভাগটোৰ কিন্তু কোনো কাণসাৰ নাই। এক প্ৰকাৰ যেন দেখি শুনিও চকু মুদা কুলিৰ বাও ধৰি আছে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণ নামৰ গুৰুত্বপূৰ্ণ বিভাগটোৰ বিষয়া তথা বিভাগীয় কৰ্তৃপক্ষই। কিয়নো এই যি ৰাষ্ট্ৰীয় ঘাইপথটোৰ যি দুৰৱস্থা, এই দুৰৱস্থাৰ বাবেই কিন্তু দুৰ্ভোগ ভুগিবলগীয়া হৈছে এই পথেৰে যাতায়াত কৰা লোকসকলে। যিহেতু আমি এইটো চাইডে দেখুৱাই গৈছোঁ, খানাপাৰাৰ পৰা কিছু গ'লেই মেঘালয়, আৰু মেঘালয়ত দেখিবলৈ পোৱা যায় যে অবাধ যি পাহাৰ খনন আৰু যধে মধে যি পাহাৰ খনন, এই পাহাৰ খননৰ ফলতো কিন্তু এই অঞ্চলত খানাপাৰাই হওক বা পাঞ্জাবাৰীয়ে হওক, এই অঞ্চলত আচলতে এক ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি হয়। কিয়নো এজাক যেতিয়া বৰষুণ আহে, সেই এজাক বৰষুণতে কিন্তু মেঘালয়ৰ পানী থলি আহে। সেই মেঘালয়ৰ যি সোঁত দেখিবলৈ পোৱা যায় যে পাহাৰৰ পৰা থলি অহা পানী, সেই পানীয়ে কিন্তু এই অঞ্চল বুৰাই পেলায়। এক প্ৰকাৰ কৃত্ৰিম বানপানী কবলত পৰে এই খানাপাৰা অঞ্চল, জৰাবাদ অঞ্চল, লগতে পাঞ্জাবাৰীকে ধৰি শিলাকো এই গোটেই মহানগৰবাসী যেন পানীৰ কবলত পৰে। আৰু এই যেতিয়া কৃত্ৰিম বানপানী কবলত পৰে তেতিয়া দেখিবলৈ পোৱা যায় যে ইয়াত যিসমূহ গাঁতৰ সৃষ্টি হয়, এই গাঁতসমূহ দেখিব কোনে প্ৰত্যক্ষ নকৰে, যাৰ ফলত এই গাঁতসমূহত বিভিন্ন যান বাহন পৰি যায় আৰু দুৰ্ঘটনাত পতিত হয়। কিন্তু এই পথচোৱা, এই ৰাষ্ট্ৰীয় ঘাইপথটো মেৰামতিৰ বাবে যেন কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ বিষয়ববীয়া তথা বিভাগীয় কৰ্তৃপক্ষ। আমি পুনৰ দেখুৱাইছোঁ যে জাবৰ জোথৰেৰে ভৰি পৰিছে, বোকা পানীৰে ভৰি পৰিছে, এয়া কোনো গাঁৱৰ ভিতৰুৱা অঞ্চলৰ পথ নহয়, এয়া হৈছে ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য। কিন্তু এই ৰাষ্ট্ৰীয় ঘাইপথটো মেৰামতিৰ বাবে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণ নামৰ সেই গুৰুত্বপূৰ্ণ বিভাগটোৰ বিষয়ববীয়া বা বিভাগীয় কৰ্তৃপক্ষই কেতিয়া ব্যৱস্থা গ্ৰহণ কৰিব, কেতিয়া তেওঁলোকে পদক্ষেপ ল'ব এই ৰাষ্ট্ৰীয় ঘাইপথটো মেৰামতিৰ বাবে, সেয়াও এক ডাঙৰ প্ৰশ্ন। কিন্তু ইয়াত যিসমূহ গাঁতৰ সৃষ্টি হৈছে দেখুৱাই গৈছোঁ, বৃহৎ বৃহৎ গাঁতৰ সৃষ্টি হৈছে, এই গাঁতসমূহত কিন্তু বিভিন্ন সময়ত দেখিবলৈ পোৱা যায় যে বিভিন্ন বাহন দুৰ্ঘটনাত পতিত হয়, বহু লোকে অকাল মৃত্যু আঁকোৱালি ল'বলগীয়া হয় বা আঘাতপ্ৰাপ্ত হয়, এই গাঁতসমূহত পৰি দুৰ্ঘটনাত পতিত হয়, আৰু এক বিপদসংকুলভাৱে এই পথেৰে এতিয়া যাতায়াত কৰিবলগীয়া হয়। এই পথেৰে যদি যাতায়াত কৰিবলগীয়া হয় তেতিয়াহ'লে কোনো লোকে কিন্তু দহ বাৰ পৰ্যন্ত চিন্তা কৰিবলগীয়া হয় যে এই পথৰ যি দুৰৱস্থা, সেই দুৰৱস্থাৰ ফল কিন্তু এই পথেৰে যাতায়াত কৰা লোকসকলে ভুগি আহিছে। নমস্কাৰ, মই উৎপল দাস আৰু আপোনালোকে চাই আছে এনি ভাৰত। আৰু আপোনালোকক জনাবলৈ পাই মই বহুত সুখী হৈছোঁ যে আমাৰ সকলোৰে মৰমৰ শ্ৰদ্ধা জুবিন গাৰ্গৰ গীতসমূহৰ ভিত্তিত এটা খুব সুন্দৰ ৰিয়েলিটি শ্ব' এনি ভাৰতে আয়োজন কৰিছে, জুবিনৰ গানে কি আনে। এই প্ৰথম ছিজনটোত অডিশ্যনছ আৰম্ভ হ'ব অগষ্টৰ পৰা অসমৰ বিভিন্ন জিলাত। গতিকে মই সমূহ কলাকুশলী, বিশেষকৈ যিসকল প্ৰতিভাশীল গায়ক গায়িকা আছে আমাৰ সমাজত, তেওঁলোকলৈ মই এটা আহ্বান জনাইছোঁ, তেওঁলোকে প্ৰস্তুত হওক এই ৰিয়েলিটি শ্ব'ৰ বাবে। আৰু তাৰিখটো হৈছে 15 আগষ্ট 2024 চন, এনি ভাৰতৰ অডিশ্যন জুবিনৰ গানে কি আনে।